আৰু কফ জমা হৈছিল। এতিয়া চিকিৎসা কৰা আছে? চিকিৎসা কৰিছিলোঁ, চাৰিদিনমানৰ মই বিচনাতে পৰি আছিলোঁ। আজি অলপ তেওঁলোকৰ চিকিৎসা প্ৰব্লেমৰ কাৰণে ইমান দিন ইয়াৰে উন্নত চিকিৎসাও কৰা নাছিলোঁ। ৰাজ্যসভাৰ নিৰ্বাচনৰ আসন দুখন আছে, তিনিখন আসন প্ৰতিদ্বন্দ্বিতা হ'ব। কোনো চিষ্টেম ঠিক নহয় তাত, গতিকে লেপছ আছে বহুত। গতিকে মই ভাবোঁ চৰকাৰে এই কথাটো গুৰুত্ব দিব লাগে, কেৱল আমাৰ বুলিয়ে নহয়, আমিতো ষড়যন্ত্ৰৰ বলি হৈছোঁ। গতিকে সঠিক সময়ত সঠিকভাৱে আমাক মেডিকেল যি ব্যৱস্থা গ্ৰহণ কৰিব লাগে, চিকিৎসা সাহাৰ্য দিব লাগে, এইটো দিয়া হোৱা নাই বুলি আমি অভিযোগ কৰি আছোঁ। আৰু অখিল গগৈ বিশেষকৈ সংবাদ মাধ্যম অসমৰ ৰাইজৰ ব্যাপক প্ৰতিক্ৰিয়া প্ৰতিক্ৰিয়া পাছতে তেওঁ অলপ সকাহ পাবলৈ সক্ষম হৈছে বুলি আমি ভাবিছোঁ। গতিকে মই ভাবোঁ অকল আমি বুলিয়ে নহয়, বহু মানুহ এনেকৈ চিকিৎসাৰ অভাৱত জেলত মৃত্যুমুখত পৰিছে, জেলত সম্পূৰ্ণভাৱে মানৱ অধিকাৰ লংঘন হৈছে। চৰকাৰে কথাবিলাক ঘূৰি আহিব আৰু মানৱ অধিকাৰ সংগঠনসমূহ সেই বিষয়ত অকণমান গুৰুত্ব আৰোপ কৰিব বুলি মই আশা কৰিছোঁ।